Guwahati Mohanagorit Sansolokor Opohoron Kando Beohaik Opohoron Kuri, Hotar Honde Horaikaton Udhar, Beohai Jonor Dusokia Bahon Horaika Dolongor Mazot Udhar Huse, Beohai Jonor A. Scootikon Pise Etio, Hon Hanai, Beohai Jonor দুর্বৃত্ত ব্যৱসায়ীজনক অপহরণ কৰি হত্যা কৰাৰ সন্দেহ পৰিয়ালৰ লোকৰ ঘটনা সন্দৰ্ভত ইতিমধ্যে মহানগৰীৰ ফটাখিল থানাত এজাহাৰ দাখিল কৰিছে ব্যৱসায়ীজনৰ পৰিয়ালৰ লোকে ঘটনা 20 মাৰ্চ বুধবাৰৰ নিজৰ ব্যৱসায়িক প্ৰতিষ্ঠানলৈ ঘৰৰ পৰা উলাই গৈছিল ব্যৱসায়ীজন সিদিনা ব্যৱসায়ৰ কামত বেহাৰবাৰীলৈ যোৱাৰ কথা আছিল ব্যৱসায়ীজন পিছে ব্যৱসায়ীজন বেহাৰবাৰীলৈ যোৱাৰ বিপৰীতে গৈছিল আঠগাঁওলৈ আৰু তাৰ পিছতেই মোবাইল বন্ধ হৈছিল ব্যৱসায়ীজনৰ কি ও আঠগাঁও কে তৰফ গৈ ইয়ে বলকে কি মেৰা কুছ আদমি সে মিলনা হে মেৰা কাম হে ও আঠগাঁও কে তৰফ নিকল গৈ আবি আঠগাঁও কে তৰফ সে ও বিহাৰবাৰী ফিৰ গৈ নি ওহাঁ পে কিউকি জো জিসকা মাল জানে ৱালা থা ওহনে বোলা থা কি বিহাৰবাৰী সে মাল লোড হোগা লেকিন ও বিহাৰবাৰী নহি পহঁচে তো ও আঠগাঁও কে বাদ সে হি ও নহি পতা উনকা কাহে অর ও জো স্কুটি সে গৈ থে ও স্কুটি সৰাইঘাট ব্ৰিজ কে ওপৰ মিলা হুৱা হে ফটাখিলৰ ব্যৱসায়ী প্ৰদীপ জয়সৱালৰ সন্ধান উলিওৱাত ব্যৰ্থ মহানগৰ আৰক্ষী খৰাইঘাটত উদ্ধাৰ হোৱা জয়সৱালৰ স্কুটিখনৰ পৰা উদ্ধাৰ হৈছে এখন ভুৱা সুইচাইড নোট দুৰ্বৃত্তই নিজে সুইচাইড নোট লিখি বাহনত ৰখাৰ সন্দেহ পৰিয়ালৰ কিয়নো ব্যৱসায়ীজনৰ হস্তাক্ষৰৰ সৈতে মিল নাই সুইচাইড নোটৰ হস্তাক্ষৰৰ एक सुसाइड नोट मिला है तो वहाँ पे जो लिखा हुआ है ना वो लिख वो जो पॉइंट्स लिखा हुआ है वो पॉइंट्स तो ऐसा कभी हो ही नहीं सकता कि लोन लिया उसमें लिखा हुआ था कि 50 लाख रुपया लोन लिया हुआ है या फिर मतलब होम लोन लिया हुआ है मार्केट में बहुत कर्जा है ये है वो है वो भाभी ने मेरा ले लिया है तो हम लोग कभी लोन लेके उनको कर्जा ये सब दिए नहीं है पैसा जो लिखा हुआ है वो तो टोटली गलत है सिग्नेचर जो है वो सही लग रहा है लेकिन बाकी का जो हैंडराइटिंग है वो मुझे गलत लग रहा है क्योंकि मैंने हैंडराइटिंग वो देखा हुआ है उनका कि वो कैसा लिखते हैं मुझे पता है तो जिसने भी अगर ये लिखा है तो सिग्नेचर उसने एज इट इज कॉपी किया है लेकिन वो पूरा जो नोट्स लिखा है वो उसने कॉपी नहीं कर पाया वो चीज পৰিয়ালৰ লোকৰ মতে কোনো দুৰ্বৃত্তই ব্যৱসায়ী প্ৰদীপ জয়সৱালক অপহৰণ কৰি হত্যা কৰাৰ সন্দেহ আৰু সেই হত্যাকাণ্ডক আত্মহত্যাৰ ৰূপ দিবলৈ হৰাইঘাটত স্কুটিখন ৰখাই থোৱাৰ সন্দেহ আৰক্ষীয়ে স্কুটিখনৰ পৰা উদ্ধাৰ কৰা সুইচাইড নোটখন পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে ফৰেনসিক বিজ্ঞানাগাৰলৈ কিন্তু প্ৰশ্ন হৈছে আত্মহত্যা কৰিলে নে সঁচাকৈয়ে ব্যৱসায়ীজনক কোনোৱে অপহৰণ কৰিলে হয়তো আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব এই ঘটনাৰ প্ৰকৃত ৰহস্য ভিডিঅ' জাৰ্নেলিষ্ট ৰিজু দাসৰ সৈতে সমৰজ্যোতি শৰ্মাৰ ৰিপৰ্ট প্ৰাগ নিউজ